গুড মৰ্ণিং। আৰু এতিয়া সময় বাঢ়িছে 9টা, মই কাম বন আজৰি কৰি গা পা ধুই ল'লোঁ আৰু এতিয়া ভাবিছোঁ এতিয়াতো চাহ নাখাওঁ বাৰু, দেউতাক নিদিয়ালৈকে দেউতাক সেৱা কৰি ল'ম আৰু থাপনাত বন্তি এগছো দি লওঁ, তাৰপিছতহে বাকীখিনি আৰু আৰম্ভ কৰিম। আৰু অপু দৈ আনিব গৈছে, দৈও আহি পাওক। তো সেয়া আৰু, আৰু আপোনালোকক সকলোকে মোৰ তৰফৰ পৰা ভোগালী বিহুৰ বহুত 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 শুভেচ্ছা দিলোঁ, যাতে দিনবোৰ ভালে ভালে যাওক। আৰু তো বিহু আজি শুভেচ্ছা সকলোকে দিলোঁ মোৰ ফালৰ পৰা। আৰু এতিয়া মই চাদৰ মেখেলা এযোৰ উলিয়াই লওঁ পিন্ধিবৰ কাৰণে এতিয়া, আৰু গা পা ধুই পূৰা ফ্ৰেছ হৈ ল'লোঁ। তো মাহঁতে গা ধুই আছে এতিয়া, তো লগ পাই থাকিম আজি। বিহু কি কি আয়োজন হ'ব, কি হ'ব সকলোখিনি, বিশেষ তেনেকুৱা একো নাই বাৰু, যিহেতু যিমানখিনি পাৰিছোঁ সিমানখিনি কৰিছোগৈ আৰু, দেখুৱাম বাৰু আপোনালোকক। তেন্তে সেয়াই চাই থাকিব ভিডিঅ'টো। দেউতাই বন্তি গছৰে ঘোষাৰে আৰম্ভ কৰিলে। যিহেতু দেউতাক মই এতিয়া সেৱা কৰিম চাহকাপ দি পেলাই, এনেকৈ সকলো এনেকৈ দি ল'লোঁ গোটেইখিনি যি যি বনাইছিলোঁ। তাৰ মাজত কিছুমান বস্তু দিয়া নাই যিহেতু দেউতাই সকলো বস্তু নেখায়ও, যিখিনি খায় আৰু সেইখিনিয়ে মই থালিখনত ধুনীয়াকৈ সজাই মেলি ল'লোঁ। আৰু আনফালে এয়া মা আৰু মোলৈও উলিয়াই ল'লোঁ, যিহেতু আমি ৰাতিপুৱাৰ পৰা আজি চাহকাপ খোৱা সময়ে হোৱা নাই আৰু এতিয়া চাহকাপ খাম আৰু গোটেইখিনি একেলগে মিলি। আৰু আনফালে এয়া কাঠআলু আৰু গৰিয়া আলু নে কি কয় ময়ো ভালকৈ নাজানো, কিন্তু সিজাইছোঁ, এয়া খাব লাগে হেনো নিয়ম আছে। আৰু আনফালে লাল চাহ বহাই থৈছোঁ। আৰু এইফালে অপুৱে জাষ্ট আনিলে দৈ, এয়া দৈ লৈ আহিলে আৰু দৈ অকণ থাকিলে ভাল লাগে। আৰু আনফালে আনিলে গাখীৰ আৰু ক্ৰীম, ক্ৰীম আনিলে আৰু এনফালে এয়া সিজায়ো হৈ গ'ল। গেঞ্জি ওলাই আছে, এইফালে অপুৱে বিহু খাই আছে। অপু সকলোকে শুভেচ্ছা দিয়া আকৌ। সকলোকে মোৰ তৰফৰ পৰা ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আৰু আপোনালোকৰ কেনেকুৱা গ'ল ক'ব আৰু ন, আমাৰ এইফালে পুৰা খাই আছে আৰু, বিহু খাই আছে ঘৰতে। পিঠা পিঠা লাড়ু, বৰপিঠা, নাৰিকলৰ লাড়ু, ঘিলা পিঠা, পকা মিঠৈ, কাটা নিমকি খালা? কাটা নিমকিটো খালোঁ, বৰপিঠাকে ঢেৰ দিছে, মোক দিছে নাই বিহু দিনাখন তিনিটা তিনিটা পিঠা দিছে বা কৃষ্ণ খোৱা। হাই গাইজ, আৰু এতিয়া আমি চাহ তাহ খাই ল'লোঁ, মা দেউতাক সেৱা কৰি ল'লোঁ, গোটেইখিনি কমপ্লিট হৈ গ'ল, সেইকাৰণে মই ভিডিঅ' কৰি থকা নাই আৰু। আৰু এতিয়া দেউতা নামঘৰ গৈছিলে, নামঘৰৰ পৰা আনিলে প্ৰসাদ, প্ৰসাদ খাইতো বহুত বেছি ভাল পাওঁ, তো এতিয়া প্ৰসাদ খাম। এইফালে আনিলে প্ৰসাদ, কোনে কোনে ভাল পায় প্ৰসাদ জনাব দেই, এতিয়া প্ৰসাদ আনিলে, এতিয়া নামঘৰৰ প্ৰসাদটো খাই লওঁ। আৰু প্ৰসাদ খাই আজৰি হৈ ল'লোঁ। আৰু এতিয়া অপুৱে লৈ আহিলে ডাঙৰকৈ বৰালি মাছ এটা, ভাবিলোঁ ভিডিঅ' কৰি অকণ ৰাখি দিওঁ আৰু ৰাতিৰ কাৰণে আনিলে বৰালি মাছ। আজিতো দিনত আমি ভাত নেখাওঁ বিহু বুলিয়ে, এইফালে ভাইটিয়ে কাটি আছিলে, মই অকণমান ভিডিঅ' কৰি ৰাখিলোঁ। অপুৱে এইবিলাক কাটি মেলি ভাল নাপায়, ভাইটিয়ে কৰে সকলো কাম এইবোৰ। আৰু এতিয়া ভাইটিয়ে মাছটো কাটিব লৈছে, মই তাতে অকণমান ভিডিঅ' কৰি ৰাখিলোঁ বাৰু। আৰু অপুৱে ফটো লৈ আছে দেই, আৰু এতিয়া সি মাছটো কাটিব আৰু আলহীও আহিম বুলি ফোন কৰিলে, ভালেই হ'ল। আৰু মাংসকণ আনিব বাকী আছে বাৰু, তো দেখুৱাই থাকিম বাৰু কি যদি পাৰোঁ আৰু দেখুৱাবলৈ, মানে চব সময়তে কেমেৰাটো উলিয়াই আচলতে ভিডিঅ' কৰাটো সম্ভৱেই নহয়, কাৰণ আলহীৰ লগত কথা পতা, চাহ দিয়া, তাৰ মাজত কিবা কিবি কাম থাকে, ভাত বনোৱা, মানে গোটেইখিনি মানে আচলতে ব্যস্ত হ'ব লগা হয়। সেইকাৰণে কমপ্লিট ভিডিঅ' কৰি দেখুৱাই থকাটো একেবাৰে মানে মোৰ কাৰণে সম্ভৱেই নহয়। তাৰ মাজতো মই ইমান ব্যস্ততাৰ মাজতো মানে মোবাইলৰ আচলতে কেমেৰাটো উলিয়াই মই এনেকৈ ভিডিঅ' কৰি অকণমান ৰাখোঁ। আপোনালোকে সঁচাকৈ কৈছোঁ বহুত মৰম দিব বুলি মই ভাবোঁ, আৰু মৰম দিব ভিডিঅ'বিলাকত। তো সেয়া আৰু দেখুৱালোঁ, এতিয়া ইমানেই আৰু, চাই থাককচোন বাৰু। জলপান খাই পচন্দ নকৰোঁ, আজি বিহুৰ দিনা আচলতে ভাত খাব নালাগে, জলপান খাব লাগে। জলপান খাবা? ভাতে দিয়া, তুমি কি খাবা? জলপান মানে জলপান বেয়াই পাওঁ। কিয় খাবা? দৈ খাবা নে ক্ৰীম? দৈ নে ক্ৰীম? দৈ দি খাম, ক্ৰীম দি খোৱা, ক্ৰীমৰ ভাল লাগিব। আৰু এইফালে মই ৰোজ তিনিটা থৈ দিছোঁ একদম পানীত দি পেলাই, এই ৰোজকেইটা কাঢ়ি এই কলিপা কলিটো আকৌ হৈছে দেখোন পানীত দিওঁতে ন, দেখিছা? এই ৰোজজোপা মানে কাটি দিব লগা হ'ল, সেইকাৰণে বেয়া লাগিছে, মোৰ ফুল কাটিলে বহুত দুখ লাগে, সেইকাৰণে মই ইয়াতে ফুলকেইটা আনি থৈ দিছোঁ সৰি যাব বুলি, জানা?
দিছে না উপরে খালি খায়ে আছে তুমি আজি খুয়াতে আছা গম পাইছানে খায়ে আছা রাতিপুয়া পা খায়ে আছা ইমান খাইছানে বাপরে উপায় নাই বেয়া পালেও বিহু বুলি জলপানকণ খাব লাগিব কোনে কোনে জলপান খাই ভাল পায় বেয়া পায় কমেণ্ট কৰিবচোন দেই মোৰ ইমান বিশেষ প্ৰিয় নহয় কিন্তু মায়ে ক'লে ক্ৰীম দি দিছোঁ অকণমান টেষ্ট কৰা বুলি কৈ পেলাই দিলে সেইকাৰণে অকণমান বাই দিয়া আকৌ মোক এৰি যাবা এতিয়া দেউতা অপু জিতু চব যায় মোক এৰি মোৰ ঘৰলৈ লাহে লাহে যাবা হা বাই জিতু হাই দিয়া হাই দিয়া এয়া পৰি এইফালে ধুনু আলহী হয় নাই পৰি ধুনু হয়নে নহয় হয় হাই গাইজ আৰু মই চাহ তাহ দিলোঁ ভিনদেউহঁত আহিছিলে আহিছে মানে তো চাহ তাহ দিলোঁ এইফালে ধুনু আৰু পৰিৰ লগত এনেই অকণমান ব্যস্ত হৈ আছোঁ তাই মোক বহু দিনৰ মূৰত দেখিছে যে অকণমান হেৰি হৈ আছিলে প্ৰথমতে তাৰপিছত এতিয়া আকৌ মিলি গ'ল আৰু ন পৰি তুমি মিলি গ'লা হয় নাই একেবাৰে পৰি একদম মামী বুলি ক'লে এখন মানে বলিয়া আৰু ন আৰু পৰি আজি মই দিয়া ফ্ৰকটো পিন্ধি আহিছে হয় নাই ধুনুকে দেখাই দিয়াচোন ফ্ৰকটো থিয় হৈ দিয়াচোন থিয় হৈ দিয়াচোন থিয় হৈ দিয়া থিয় হোৱা বেছি এই দুবছৰ হ'ল ন ধুনু দুবছৰ হৈছে পৰিৰ এইটো মোৰ ওচৰত আছে পৰি আমাৰ ধুনু ধুনুকে দেখাই দিছে এতিয়া এনেকৈ একশ্যন দি দিয়া অঁ ফটো উঠাম হা হাঁহি দিবা হা ধুনু ঢেৰ দিনৰ মূৰত লগ পাইছোঁ কেনেকুৱা লাগিছে ভাল লাগিছে মই দিয়া ড্ৰেছযোৰ কেনেকুৱা লাগিছে এইফালে ধুনুক দিয়া মই গিফ্ট দিয়া ড্ৰেছ এইফালে পৰীক দিয়া ড্ৰেছ পৰী কেনেকুৱা লাগিছে কেনেকুৱা লাগিছে ভাল লাগিছে কোৱা ভাল লাগিছে কোৱা বাই বাই কোৱা এটা চুমু দি দিয়াচোন চবকে এনেকৈ দি দিয়া চুম এটা দিয়া নিদিয়া নিদিয়া দিলা এতিয়া আমাৰ পৰীক কাজল আৰু লিপষ্টিক লগাই দিলোঁ তাইক লাগে মোক লগোৱা দেখি এতিয়া তাইকো লগাই দিছোঁ ন চুলি কাটি দিলা কেলে কাটি দিলা কোনে কাটি দিছে হা কোনে ভাইটিয়ে আচ্ছা ধুনীয়া লাগিছে ন আৰু নাকাটিবা দেই হা বান্ধিব লাগিব দেই হ'ব তুমি এতিয়া খেলি থাকা ধুনুকে পৰিয়ে পুতলাক জেকেটটো দি দিলে ন দি দিলা ন আৰু এয়া বহি আছে এতিয়া পুতলাৰ লগত পৰিয়ে জেকেট পিন্ধাই দিলে পুতলাটোক ন হয়নে নহয় দি দিছা নি দি দিছা অঁ বুলি কোৱা দিলোঁ বুলি কোৱা ওচৰৰ ভণ্টিকেইজনীমান আহিলে মোৰ ওচৰলৈ আৰু সিহঁতক চাহো দি আছিলোঁ আৰু আনফালে মই এয়া ভাপত দিয়া পিঠা বনাই আছিলোঁ আপোনালোকক এই ভাপত দিয়া পিঠাৰ ৰেচিপিটো মই কেতিয়াবালৈ শ্বেয়াৰ কৰিম আপোনালোকক লাগে নেকি ক'বচোন দেই পিঠাটো খুব হেল্ডি হয় আৰু বহুত খোৱাবলৈ যে বিৰাট টেষ্টি হয় বনালোঁ আৰু এতিয়া সময় বাঢ়িছে প্ৰায় চাৰে ছটা আৰু দেউতাই এয়া শৰাই দিব লৈছে কাৰণ এতিয়া শৰাই ভাগ দিব আমাৰ ৰাতিপুৱা ভাগত দিয়া নহ'ল যিহেতু নামঘৰটো শৰাই দিয়া হৈছিলে সেইকাৰণে তো এতিয়া দেউতাই শৰাই ভাগ আগবঢ়াই আছে আৰু ইমান আলহী মানে মই চাহ দি দি মানে মই ভিডিঅ' কৰিব পৰা নাই তো এতিয়া আকৌ ভাত খোৱা আলহী আছে আজি 14 জনমান আছে ভাত খোৱা আলহী মানে অপুৰ মামাহঁতৰ পৰিয়ালটো আহিব তো ভাতত লাগিব লাগিব এতিয়া মই ড্ৰেছযোৰ চেঞ্জ কৰি ল'লোঁ চাদৰ মেখেলা দি আজি মানে অলপ অসুবিধা অনুভৱ কৰোঁ মানে বাচন চাচন ধুওঁতে অকণ দিগদাৰ পাওঁ মই তো এতিয়া ড্ৰেছ চ্ৰেছ চেঞ্জ কৰি ল'লোঁ কৰি পেলাই এতিয়া ভাতত লাগোঁ মা মই দুইজনী লাগোঁ বাহঁতৰ পৰিয়ালটো আৰু মামাহঁতৰ পৰিয়ালটো আহিব অপুহঁতৰ তো লাগোগৈ আৰু তাৰপিছত লগ পাই থাকিম আৰু অপু যে একদম দিনটো নাইয়ে আজিৰ পৰা ঘূৰি আছে দেউতা ভাইটি আৰু অপুটো আমাৰ মানে মোৰ মাৰ ঘৰলৈ গ'ল মই যাবই নাপালোঁ যাম বাৰু মই অতি সোনকালে আপোনালোকে তাৰো ভিডিঅ' পাব তেন্তে মই ভাতত লাগোগৈ সোনকালে কাৰণ আজি আমি দিনটো ভাত খোৱা নাই আমি বিহুৰ দিনা যিহেতু ভাত নাখাওঁ তো জলপান খায়ো ইমান ভালো নাপাওঁ কিন্তু উপায়ো নাই তো এতিয়া মই ভাতত লাগোগৈ জলদি জলদি আপোনালোকক লগ পাই থাকিম তেন্তে ভিডিঅ'টো চাই থাকিব আৰু শেষত জনাবলৈ নাপাহৰিব মোৰ ভিডিঅ'টো চাই কেনে লাগিল
এয়া মামা মামা আৰু বা ভিন্দ সকলো আহি পালে কিন্তু মই দেখুৱাই থাকিব পৰা নাই বাৰু ভিডিঅ' মই অপুকে কৈছিলোঁ অকণমান খাই থাকোঁতে বোলো ভিডিঅ' কৰাচোন মইতো ভাত দিয়াতে ব্যস্ত হৈ আছিলোঁ সি কিনো ভিডিঅ' কৰিলে নাজানো আৰু তাক দি দিলোঁ আৰু এইফালে মামাহঁতে ভাত খাই আছে দেউতা ভাইটিহঁতে চবেই ভাত খাই আছে এফালে দালি বনাইছিলোঁ আৰু এইফালে লোকেল চিকেন বনাইছিলোঁ আৰু এফালে কবি মাছৰ মূৰ দি ফ্ৰাই কৰিছিলোঁ এফালে মাছ ফ্ৰাই আৰু আচাৰ আছিলে আৰু মাছৰ বৰালি মাছৰ তৰকাৰী এখন আছিলে আনফালে এয়া হ'ল আমাৰ লেডিজ পাৰ্টি আৰু এই দুয়োগৰাকীক যে দেখিছে দুয়োগৰাকীয়ে কইনা হ'বলৈ ওলাই আছে এই দুমাহ এমাহ এমাহো নাই এজনীৰ বাৰু দুয়োগৰাকীৰে বিয়া আচলতে নিমন্ত্ৰণ দিছিলোঁ ভাত খোৱাকৈ এইফালে মামী হয় কাষতে আৰু আমি গোটেইকেইজনী এতিয়া ভাত খাবলৈ এয়া লৈছোঁ এইফালে মোৰ কাষত থকাজনী বা হয় তো আমি এতিয়া ভাত খাবলৈ লৈছোঁ আৰু কি কি বনাইছোঁ দেখাইছিলোঁৱে বাৰু আকৌ অপুৱে ভিডিঅ' কৰিছিলে যিহেতু অপুৱে দেখাই দিলে এইফালে মাছৰ তৰকাৰী আছিলে চিকেন আছিলে আচাৰ আছিলে কবি মুৰ্গী ভজা আছিলে আৰু পাপৰ আছিলে ভাত আছিলে এনেকৈ আৰু কিবাকিবি এনেকৈ বনালোঁ আৰু তো খাই ল'লোঁ হাই গাইজ আৰু এতিয়া সময় বাঢ়িছে 10:00 আৰু ভাত পানী খাই আজৰি হ'লোঁ আৰু মামীহঁতক বহুত দিনৰ মূৰত লগ পাইছোঁ ন 5 মাহৰ মূৰত তো একদম ভাল লাগি গ'ল তো ভাত খাওঁতে ইমানেই লেকচাৰ মাৰিলোঁ মানে ভিডিঅ' কৰিবলৈ নহ'ল আৰু তো এতিয়া ভাত খাই উঠিও মানে ইমান সময় লেকচাৰ মাৰিলোঁ মানে তাৰপিছত আৰু এতিয়া মামীহঁত গ'লগৈ এজাষ্ট ওলাই গ'ল আৰু এইফালে বিছনা লগাইছে তো ভিডিঅ' আৰু বেছি দীঘলীয়া নকৰোঁ ভিডিঅ' এতিয়া আৰু শুব লাগে আৰু দিনটো পূৰা ভাগৰ ভাগৰকৈ গৈছে ৰেষ্ট 10 মিনিটো নাই তো ভিডিঅ'টো চাই আজি কেনে লাগিল জনাব আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিল তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব এণ্ড ছাবস্ক্ৰাইব কৰিব আকৌ নতুন ভিডিঅ'ত আপোনালোকক লগ পাই আছোঁ তেন্তে আহিলে সকলোকে বাই বাই এণ্ড গুড নাইট